হাই হেল্ল' দোস্ত নমস্কাৰ। আজি আকৌ নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিলোঁ। ব'লক আজি আমাৰ কি আছে ভাতৰ কাঁহীখনত। প্ৰথমে পাপৰ লৈছোঁ, ৰঙালাও আলু চয়াবিনৰ চব্জি, বুটৰ দালি, লগত ঠাণ্ডা বতৰ আৰু বৰষুণ দি আছে তাৰ কাৰণে গৰম লগাবৰ কাৰণে হাঁহৰ মাংস। তেতিয়াহ'লে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰক আৰু আপোনালোকে চাওক। প্ৰথমে দালিৰে আৰম্ভ কৰোঁ। সুপাৰ, বঢ়িয়া, সুন্দৰ একদম। নালাগে। বহুত মানুহে হাঁহৰ মাংসটো নাখায়। বেলেগৰ মুখেদি কোৱা শুনিছোঁ হেৰি, হয়নে নহয় নাজানো। বোলে হাঁহৰ মাংস খালে বোলে পুৰণা বেমাৰ আকৌ নতুন হৈ যায়। গতিকে এইটো কিমান দূৰ সত্য মই নাজানো, আপোনালোকে যদি জানে জনাব, হয়নে নহয়। যদি হয় মই নাখাওঁ আৰু। আপোনালোকে কি কি মাংস ভাল পায় জনাবচোন। এনেই এটা কথা, মাংসটো দেখি গম পায়, কাৰণ হাঁহ মাংসত তেল বহুত। গতিকে যিবিলাক বস্তুত তেল বেছি তাত বেমাৰো বেছি, এইটো সত্য কথা। খুব সম্ভৱ হয় কিজানি, কিন্তু আজিলৈ মই প্ৰমাণটো পোৱা নাই, সেই গতিকে খাই আছোঁ।
কিন্তু এটা কথা হৈছে যে এইটো মাংস খালে গা কিন্তু গৰম হয়, সেইটো সঁচা কথা। চাফা। তেনেহ'লে আজিলৈ আহিছোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে আপোনালোক কমেণ্ট কৰি জনাব আপোনালোকে ক'ৰ পৰা চাই আছে। নমস্কাৰ।